Hey, বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল আজি আছে 26 তাৰিখ সোমবাৰ আৰু ৰাতিপুৱা ব্লগটো ষ্টাৰ্ট কৰিছোঁ এই ৰাতিপুৱা আজি নন্দন বহুত গা ভাল নাই নন্দন এয়া ডক্টৰ চালে যাবলৈ কাৰণে ওলাই আছোঁ নন্দন মই আৰু মিষ্টাৰ যাম মানে ৰাতি বহুত বেছি আমনি গৈছে তাৰ জ্বৰ আৰু চৰ্দি এয়া দিছেনে চকু ৰঙা হৈ আছে বোলে তেতিয়াহ'লে নন্দনক লৈ যাওঁ মেডিকেললৈ ডক্টৰৰ ওচৰত গৈ আৰু তাৰপৰা পাছত আপোনালোকক লগ পাই আছোঁ আমাৰ ধুনীয়া ডক্টৰ দেখা মেলা হৈ গ'ল এই বটলটো লৈ আহিছে দিছেনে দৰৱ বটল ডক্টৰ দেখুৱা হৈ গ'ল যেতিয়া তাৰ বেমাৰ ভাল হৈছে আৰু সেয়া পাছফালে বহি লৈ পাছফালে গাড়ীবোৰ চাই আছে আমি আহিছোঁ লীলাবাৰীলৈ বিশেষ এটা কামত কি কাৰণে আহিছোঁ কম বাৰু আৰু লীলাবাৰীলৈ আহিছোঁ যেতিয়া এয়াৰপৰ্টখন আপোনালোকক অকণমান দেখাই দিওঁ ব'লক তেতিয়াহ'লে এয়াৰপৰ্টখন চাই ল'ব এবাৰ এই আমি সোমাই আহিছোঁ আৰু এয়াৰপৰ্টলৈ যোন সোমোৱা ৰাস্তাটো এয়া লিখাই আছে লীলাবাৰী এয়াৰপৰ্ট আৰু আছে এয়া ফ্ৰণ্টত গেটখন ইয়াতে মানে সুধিব লাগে আৰু ছাইডত অকণমান যাওঁ বুলি আৰু আপোনালোকক দেখাই দিম ব'লক
এয়া আপোনালোকক দেখাই দিলোঁ এয়াৰপোৰ্ট, এয়া দেখিছেনে পাছফালে, এইয়া চাওক ফ্ৰণ্ট কেমেৰা কৰি অকণমান দেখাই দিছোঁ আৰু। আৰু এইফালে বহি আছে ধুনধুন, বহি আছে আৰু ধুনধুন মানে ৰখাই থ'লে আমনি কৰে, গৈ থাকিব লাগে তাক। আৰু বোলক আমি যাওঁ, উঠি লওঁগৈ মই, তাৰপৰা আপোনালোকক দেখাই থাকিম আৰু। এতিয়া যাম পাছপোৰ্ট অফিচলৈ, বোলক তেতিয়াহ'লে গৈ থাকোঁ। আৰু ধুনধুন চাওক, ধুনধুনৰ বটল লৈ পিনি উহ মুখত দিয়ে বটলটো, বটল লৈ পিনি মানে একদম দৰৱ লৈ ক'ব নোৱাৰিছে, দৰৱ খাই বহুত বেয়া পায় কিন্তু দৰৱটো বটলটো মুখত লৈ থাকে। ইয়াত জেৰক্স কৰিবলৈ কাৰণে সোমাইছে, জেৰক্স কৰিব লাগিব। আৰু এইফালে ধুনধুনক লাগে কিবা পপকৰ্ণ চপকৰ্ণ কিবা এটা লৈ দিম আৰু তাক, সি নাখায় কিন্তু এনেই হৈ গ'ল। আৰু এয়াৰপৰ্টো দেখালোঁ আপোনালোকক আজি, আৰু এতিয়া আহিছোঁ পাছপোৰ্ট অফিচলৈ, পাছপোৰ্ট বনাবলৈ আছে, দেখাম আৰু। এতিয়া জেৰক্স কৰিবলৈ লাগিব, জেৰক্স পাছপোৰ্ট বনাবলৈ কাৰণে আপোনাক লাইচেঞ্চ লাগে, আৰু লাইচেঞ্চ নহ'লে আপোনাৰ হেৰি ভোটাৰ আই ডি হ'লেই হৈ যায়। যোনদিনে খাইছে পপকৰ্ণ নেখায় কিন্তু দেই, পেলাইছে দলিয়াইছে, লাইচেঞ্চ আৰু ভোটাৰ আই ডি এনেকৈ হ'লে পাৰ ফটো একপি দুকপি এনেকৈ লাগে। তাৰপৰা আমি বনাই মেলি লওঁ, তাৰপৰা দেখাই আছোঁ পাছপোৰ্ট অফিচলৈ যাম এতিয়া। এদিনীয়া পাছপোৰ্ট, এদিনে নহয় কিমান হ'ব, কেইদিনীয়া পাছপোৰ্ট হ'ব, কেইদিনৰ কাৰণে হ'ব, 5 দিন নে এসপ্তাহ, পোন্ধৰ দিনীয়া পাছপোৰ্ট। পপকৰ্ণ ঠিক আছে, চাই যাওঁ ভিডিঅ'টো ভালকৈ। ধুনধুন হাই দি দিয়া, ধুনধুন গাটো ভাল নাই, ধুনধুন হাই দি দিয়া, হাই নিদিয়া নিদিয়া। আমাৰ জেৰক্স যে কৰা হৈছিলে তিনিআলিটোত, এই তিনিআলিটোৰ পৰা সোঁচাইডেদি সোমাই গৈ 1 কিলোমিটাৰমান গ'লে এইটো অফিচটো পাই যাম আৰু। আৰু আপোনাৰ লখিমপুৰৰ প্ৰায় মানুহে গম পাইছে, মই যোনে যোনে চাই আছে মানে ইয়াত পাছ বনালে ক'লৈ যাব পাৰে, আৰু যোনবোৰ লখিমপুৰৰ বাহিৰৰ মানুহ তেওঁলোকে গম নাপাবও পাৰে, মই ক'ম বাৰু কৈ নিযাম। আৰু আমাৰ লখিমপুৰৰ যদি কোনোবাই গম নাপায় তেতিয়া জানিব, আৰু পাছত লাহে লাহে যেতিয়া যাম তেতিয়া আপোনালোকক ক'ম বাৰু পাছ বনাই কেনি গৈছোঁ। আৰু বহুতেই গম পাইছেই চাগে, তালৈ সি পাছ বনোৱা অফিচ, পাছ বনাই লওঁ মই ধুনধুনৰ কাৰণে নহয় আকৌ দেই, ধুনধুনৰ পাছ নালাগে নহয়, ধুনধুন ধুনধুনৰ নালাগে, বেটাৰ নালাগে, আমাৰ লাগিব চাইজৰ ভিতৰত সেইফালেকে। অকণ জ্বৰ দৰৱ খুৱাই দিলোঁ বাৰু, জ্বৰটো আজিলৈকে নাই, ৰাতিপুৱাৰ পৰা উঠা নাই, কিন্তু ৰাতি যে কালি বহুত বেছি আমনি গ'লে, মানে গোটেই ৰাতি হ'লেও শুৱাই নাই। 5টামান বাজিছে, 5টা বজাত আজান দিছে ন, 5টা 5:30 বজাত সি শুইছে আৰু, 5টা অহাই নাই, ইমান দেৰি নোহোৱাকৈ থাকিলে গোটেই ৰাতিটো উঠি বহি আছোঁ ধুনক ওচৰত লৈ, হয় নহয় ধুনধুন, আবু মই সেইকাৰণে ৰাতিপুৱাতে লৈ আহিলোঁ, তাৰ ডিব্ৰুগড় গ'লেহে তাত ভাল হয়, সেইকাৰণে ভাবিছিলোঁ ডিব্ৰুগড়লৈকে লৈ যাম নেকি, কিন্তু আপোনাৰ ৰাতিও শুইছোঁ, ৰাতিপুৱা শুইছোঁ ইমান দেৰিকৈ, 5টা নহয় 5:30 বজাত শুইছোঁ, শুই পিনি আকৌ ইমান সোনকালে কেনেকৈ যাওঁ, উঠিব নোৱাৰিলোঁ আৰু, নহ'লে লৈ গ'লোহেঁতেন, ক'বলৈও নাজানে একো। কি বুটলিব গৈছা ধুনধুন, কি হৈছে ক'বলৈ নাজানে, সেইকাৰণে বহুত বেছি দিগদাৰ হয়, ইমানেই আমনি কৰিছে মানে উশাহ ল'ব পৰা নাই, আকৌ এইফালে মূৰটো বিষাইছে চাগে, মূৰটো গৰম, জুই লিখিয়া গৰম হৈ আছিলে, তাৰপৰা যেনিবা 2 বাৰ দৰৱ খুৱাবলগীয়া হৈছিলে, নাকত দিয়া দৰৱ দিয়ে থকা হৈছে, সেয়াই আৰু। এতিয়া ভাল বাৰু, এতিয়া বৰ্তমান ডক্টৰ দেখা হৈ গ'ল যে, এতিয়া ভাল হ'ব আৰু, ভালকৈ এয়া ধুনধুন এয়া তললৈ যায়গৈ খালি আকৌ ধুনধুনটো, এতিয়া একেবাৰে আপোনালোকক ঘৰত গৈ লগ পাই আছোঁ চাইজৰ ভিডিঅ'টো শেষলৈকে।
সুন্দর গাড়িতে টোপনি গুছি গেছিলে, পাসপোর্ট অফিসতে বহুত বেছি টাইম লাগি গ'ল, ফুচকা খাই ল'লোঁ, ফুচকা খাওঁতে ভিডিঅ' কাৰ্ড বান্ধো নাই, সেইকাৰণে ভিডিঅ' কাৰ্ড হ'লে এতিয়া ফ্ৰাইড ৰাইচ মানে ন 4টা বাজিবলৈ হৈ গ'ল, দেৰি হৈ গৈছে যে, সেইকাৰণে আৰু ভাত খামগৈ আৰু ফ্ৰাইড ৰাইচ আনিব গৈছে, ফ্ৰাইড ৰাইচ খাই ল'ম, ভিডিঅ' কাৰ্ড মানুহ কৰা নাই কাৰণে ভিডিঅ' এইটো ব্যৱহাৰ দেখাব পাৰে দেই। মই ধুনধুন মানে ধুনধুন ঘৰত গৈ মামাম খাব ন ধুনধুন ধুনধুন এতিয়া ভাল, আপোনালোকে দোৱা কৰিব ধুনধুন ভালে ভাল হৈ যাবলৈ কাৰণে, ধুনধুন ধুনধুন অলপ ভাল কৰি দিব দেই। ইমান উপাতি কৰি থকা বাবা বাবুটো এতিয়া ঠাণ্ডা মুণ্ডা হৈ গ'লগৈ, এতিয়া আলাকত নাই দেই, জ্বৰ নাই, টোপনি আহিছে। ধুনধুন এতিয়া আমি খাম ফ্ৰাইড ৰাইচ, আমাৰ ধুনধুন খাবা নি, খাবা নি ধুনধুন কোৱাচোন খাবা নি, মোৰ এটা সোমাই আছে বোলে তেতিয়াহ'লে খাই ল'মগৈ, নামিয়ে যাওঁ নেকি, তাত গৈ খোৱা মজা বেলেগ আৰু আৰু গাড়ীত আনি খোৱাটো অকণ বেলেগ আৰু ন ধুনধুন। বেটা আছে ঘৰত, বেটালৈ পূৰা অৰ্ডাৰ দিছে কি কিনিব লাগিব, বেটালৈ লৈ যাব লাগিব চকলেট টকলেট কিবা ফল মূল, চাই যাব ভিডিঅ'টো দেখিবলৈ। আমাৰ ধুনধুন ধুনীয়াকৈ বহি আছে, ধুনধুনটো নখ কামুৰি কামুৰি, আৰু এইফালে বনাই আছে আমাৰ কাৰণে ফ্ৰাইড ৰাইচ, আয়া অকণমান দেখাই দিছোঁ আৰু তেওঁলোকক, আৰু এয়া বনি গ'ল চিকেন ফ্ৰাইড ৰাইচ, খাই লওঁ তেতিয়াহ'লে, চাই যাওঁ ভিডিঅ'টো শেষলৈকে। ধুনধুনে খোৱা নাই কিন্তু দেই, সি যে ইফালে ইফালে ঘূৰি ফুৰে, মানে আমি খাই আছোঁ, সি আকৌ ইফালে ইফালে যাবগৈ যে, সেইকাৰণে তাক বহুৱালে পিনি চামুচ এখন দি দিছোঁ আৰু তাতে এটা দুটা দি দিছোঁ আৰু, পেলাইছে আৰু এটা মুখত নিছে এটা পেলাইছে, তেনেকৈয়ে সি খাই আছে আৰু এটা দুটাকৈ, কিন্তু জ্বলা হৈ খাব পৰা নাই। আৰু আপোনালোকে ঘৰতে কোনোবাই ভাবিব পাৰে যে এই বতৰত মানে আপোনাৰ ধুনধুনক গা ভাল নাই এনেকৈ ঘূৰাই ফুৰাইছে বুলি, সেইটো কথা নহয়, আমি এইফালে যাবলগীয়া আছে জানুৱাৰীত, সেইকাৰণে পাছ বনাব লাগিব, আৰু আজি আপোনাৰ ছুটি পাওঁতে মিষ্টাৰে, সেইকাৰণে লগতে পাঁচটো বনাই আহিলোগৈ আৰু। আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, যদি ভিডিঅ'টো চাব লাগিলে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰিব নাপাৰিব, ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত।